মানকাসৰত গৰু সৰবৰাহকাৰী সহ দুটা গৰু জব্দ। সৌদিখে বানপানী আৰু কৰোনা ভাইৰাছৰ আতংকৰ মাজতে মানকাসৰ আৰক্ষীৰ জালত পৰিল জাইদুল ইছলাম নামৰ এজন গভাই চোৰ। মানকাসৰ থানাৰ অন্তৰ্গত বৰকেছাৰ ভিটা গাঁৱৰ আব্দুল মুছলেমৰ পুত্ৰই দীৰ্ঘদিন ধৰি গৰু চুৰি আৰু বাংলাদেশলৈ চালান দিয়া কাৰ্যত জড়িত আছিল। যোৱা নিশা প্ৰায় 2 বজাত মানকাসৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া বিনোদ কুমাৰ দাসৰ নেতৃত্বত বোৱালিয়া নামৰ গাঁৱত অভিযান চলাই বাংলাদেশলৈ চালান দিবলৈ লোৱা অৱস্থাত আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয় চুৰটো। কাইলৈ জেল হাজোতলৈ প্ৰেৰণ কৰিব বুলি জানিবলৈ দিয়ে মানকাসৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই। উল্লেখ্য যে জাইদুল ইছলাম 3 বছৰ আগতেও জেললৈ গৈছিল।